Sir, apna kyo gripta koi sir? Sir, kyo gripta koi sir? আপনি গম পাইছে আগতে এটা আমাৰ জেলৰ ভিতৰতে ইলেকট্ৰনিক ইকুইপমেণ্ট আৰু কিবা কিবা বস্তু পাইছে যেতিয়া সিজ কৰা হৈছে সেইটো কেছত আমি ইনভেষ্টিগেশ্যন আগবঢ়াৰ পিছত আমি গম পাইছোঁ কি তাতে কিবা কলিউজন আছিলে জেইল ছুপাৰিণ্টেণ্ডেণ্ট আৰু ষ্টাফৰ লগতে উইথ এন এছ এ ডিটিউনিচ আৰু তেখেতক যি ইলেক্ট্ৰনিক আৰু চেঞ্চিটিভ মেটেৰিয়েল যি প্ৰভাইড কৰা হৈছে তো ইট ইজ এ ডিফিকাল্ট চিচুৱেশ্যন কি সেই ডিভাইজেছ একচেছ কৰাৰ পিছত তেখেতৰ ৰিচ আৰু একচেছ বহুত বেছি হৈ যাব তো সেইকাৰণতে আমি ইলেক্ট্ৰনিক এভিডেন্সেছৰ লগত যিখিনি মানে মোবাইল ডেটা এক্সট্ৰেকশ্যন কৰা হৈছে আৰু কিবা কিবা ডিজিটেল এভিডেন্স আমি যি পাইছোঁ সেই পোৱাৰ পিছত আমি এটা নতুন কেছ এটো লৈ তেখেতক মানে কালি এৰেষ্ট কৰিছোঁ মানে সেইটো ইনভলভমেণ্ট পাইছে আৰু কাৰণে কি পাইছে আমি আৰু আগবাঢ়িব লাগিব ইনভেষ্টিগেশ্যন তেখেতৰ নাই এইটো ইনভেষ্টিগেশ্যনতে গম পাব বিকজ ইট ইজ জাষ্ট ষ্টাৰ্টিং আমাৰ ইনভেষ্টিগেশ্যনত যি প্ৰাইমা ফেচি এভিডেন্স আমি পাইছোঁ তাতে ইনভলভমেণ্ট তেখেতক পাইছে আৰু সেইকাৰণতে তেখেতক ইমিডিয়েটলি আমি গৈছে বিকজ ইট ইজ চিটিউ মেটাৰ আপুনি চব গম পায় এন এছ ইউ ডিটেনিছ ভিতৰত আছে আৰু দে আৰ নট নৰ্মেল ইনহেবিটেণ্টছ অফ জেইল সেইকাৰণতে তেখেতক মানে যিখিনি বস্তু দিব লাগিব এটা মেনুৱেলি হিচাপে দিব লাগিব জেইল মেনুৱেলৰ আৰু আমি এটা ভায়লেশ্যন অফ জেইল মেনুৱেলো প্ৰভিজনছ পাইছোঁ তাতে মানে উইথাউট ইনফৰ্মেশ্যন ইনফৰ্মিং দ্য চিনিয়ৰ অথৰিটিজ জেইল মেনুৱেলৰ বাহিৰতে কিবা কিবা বস্তু আৰু দিয়া হৈছে আৰু সেইখিনি মানে আমি ট্ৰেক এভিডেঞ্চ পোৱাৰ পিছতে তেখেতক নাই সেইটো সেই কেছৰ ডিছকাশ্যনৰ কথা নাই এইটো সেইটো ইন জেনেৰেল মানে তেখেতৰ ডেইলি ৰুটিন যি চলি আছে আৰু তাতে বেলেগকৈ কোৱা আছে অনলি কনচাৰ্ণ আমাৰ এইটো হৈছে কি জেইলৰ ভিতৰত তেওঁ যেতিয়া থাকে তেখেতক যি বস্তু দিব নালাগে এইটো দিয়া হৈছে আৰু কেনেকৈ দিছে কাৰ পাৰ্মিশ্যন দিয়া হৈছে আৰু কাৰ ইনভলভমেণ্ট আছে তেখেতৰ চেলত যি আছিলে এইটো অলৰেডি পাই হোৱা হৈছে হা চবে মানে যিখিনি মানে জাষ্ট ডিটেইল নিউজ যি পাইছে সেইটো চেলৰ ভিতৰতে পোৱা হৈছে আৰু তাৰ পিছত আমাৰ ফাৰ্দাৰ ইনভেষ্টিগেশ্যনত বহুতখিনি কথা ওলাইছে আমি ইনভেষ্টিগেশ্যনৰ টাইমততো বেছিখিনি কথা শ্বেয়াৰ কৰিব নালাগে বিকজ পাব্লিক ফৰমত নহ'ব বাট হা মানে আমি চাফিচিয়েণ্ট এভিডেন্স পাইছে আৰু সেইটো কাৰণতে আমি তেখেতক কেছৰ ডাইৰেক্টলি লোৱা হৈছে কেছ নম্বৰ 84/24 আৰু ছেকশ্যন 120B ইউ এ পি এক্টৰ ছেকশ্যন 13(1)(b) আৰু 75 আছাম ৰিজন এক্টৰ এইটো ছেকশ্যন আছে সেই এক্টৰ ছেকশ্যনৰ ভিতৰত আমি ছাফিচিয়েণ্ট এভিডেন্স পোৱাৰ পিছত নাই সেইটো চলি আছে ইনভেষ্টিগেশ্যন মানে বহুতখিনি ওলাব তাতে আৰু যেতিয়া আমি ইনভেষ্টিগেশ্যনত কমপ্লিট ডিটেইল পাম আমাৰ শ্বেয়াৰ কৰিম সেইটো চলি আছে আমাৰ ডেইলি মেডিকেল চেকআপো হৈ আছে ডক্টৰছো ৰেফাৰ কৰে ভাইটেলছ মানে মনিটৰ কৰা হৈছে এতিয়ালৈকে মানে যিখিনি মানে দুদিন লগত কিবা প্ৰব্লেম হৈছে সেইটোৱে ভালকৈ মানে এম চি এইচত ভৰ্তি হোৱা আছে দে আৰ ফাইন নাও ডেইলি মনিটৰিং এইটো চলি আছে এটা ছিষ্টেম হৈছে এইটো ছিষ্টেমৰ দুজন এবাৰ হৈছে আৰু এজন মানে টোটেল তিনিজন অ'কে থেংক ইউ